ভালদৰে সুদক্ষভাৱে ট্ৰেইনিংটো সম্পূৰ্ণ কৰি আহক, তাৰ লগতে আমাৰ অসমৰ হকে কাম কৰক নিস্বাৰ্থভাৱে আৰু দায়িত্ববোধটো লৈ কেনে তেওঁ যাতে তেওঁৰ কামখিনি সুকলমে পাৰ কৰায়, সেইটো তেওঁ যাতে তেওঁ যেনেকৈ নিকা ভাৱত মানে নিযুক্তি পাইছে ঠিক একেদৰে তেওঁ যাতে নিকা ভাৱত তেওঁ পৰিচালনা কৰে যি য'তে নাথাকক কিয় তেওঁ, সেইটো তেওঁ সেইটো কৰিলে মোৰ বেছি ভাল লাগিব আৰু। তাক লৈ মোৰ দুখ বুলি ক'বলৈ নাই, গৌৰৱিত থাকি মই অকলে থাকিলেও আজিকালি হেৰি ডিজিটেল লাইফ, মই তাইক কেতিয়াবা ফোন কৰিম, ভিডিঅ' কল কৰিম, এনেকুৱা আৰু। তাক লৈ একো হেৰি নাই তাৰমানে, মৰম ভালপোৱা সমান্তৰাল থাকিব থাকিব সমান্তৰালকৈ থাকিব কি নাথাকিব।